নমস্কাৰ আমাৰ মাজত আছে আজি কমলা গগৈদেৱ শ্ৰদ্ধাৰ কমলা গগৈদেৱ তেওঁ আজি আমাৰ নাজিৰাৰ ৰংগমঞ্চত তেওঁ আজি ভাওনাৰ কাৰণে এটি দিহানাম আগবঢ়াব আৰু লগতে তেওঁ অসমৰ প্ৰত্যেকজন ব্যক্তিয়ে চিনি পায় দিহানামৰ সম্ৰাট গগৈদেউ আপুনি এই যিটো সংস্কৃতি দিহানামৰ এই সংস্কৃতিটোৰ মানে যিখিনি বজাই ৰাখিবৰ কাৰণে যুৱ প্ৰজন্মক কি ক'ব আপুনি প্ৰথমতে আপোনালোকৰ ঐতিহাসিক ৰজাপুল আঞ্চলিক ভিত্তিত যি ভাওনা অৰ্জন কৰিছে আজি ৰজাপুলৰ এই পবিত্ৰ মঞ্চৰ পৰা সকলোকে আমি সেৱা জনাইছোঁ শ্ৰদ্ধা জনাইছোঁ আৰু আচলতে দিহানামৰ যিখন ক্ষেত্ৰ সেই ক্ষেত্ৰখনৰ আমি এজন সাধাৰণ ছাত্ৰহে আমি এজন সাধাৰণ অতিকে ক্ষুদ্ৰমান ৰাইজৰ আশীষ প্ৰাৰ্থী কিন্তু ৰাইজৰ কৃপা প্ৰভুৰ কৃপা প্ৰভুৱে লৈ ফুৰিছে এতিয়া নতুন প্ৰজন্মৰ ওপৰত এটা আমাৰ আহ্বান যে সংস্কৃতি ধৰি ৰাখিব লাগে সংস্কৃতি নাথাকিলে এটা জাতিৰ কেতিয়াও স্বক্ৰিয় মৰ্যাদা মানে কি কয় ব্ৰতী থাকিব নোৱাৰে গতিকে সংস্কৃতি জাতি এটা ধৰি ৰাখিবলৈ কৃষ্টি সংস্কৃতি লাগিবই আৰু নতুন পুৰুষ আহক কাৰণ দিহানামত আধ্যাত্মিকতা আছে দিহানামত মানে কি কয় ধ্যানত শাৰীৰিক মানসিক উৎকৰ্ষ সাধন হোৱা বহুখিনি প্ৰমাণ পোৱা যায় গতিকে সেইকাৰণে দিহানাম চৰ্চাৰ জৰিয়তে দিহানামক গৱেষণামূলক অধ্যয়নৰ জৰিয়তে দিহানামৰ সাধনাৰ জৰিয়তে উশৃংখলতা যে ধং মানে কি কয় নিৰাময় হ'ব সামাজিক ব্যাধি যে নিৰাময় হ'ব ইয়াক আমি ন দি ক'ব পাৰি আমাৰ বিশ্বাস আছে কাৰণ প্ৰহ্লাদ চৰিত্ৰকে যদি সুন্দৰভাৱে যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে যদি অধ্যয়ন কৰে প্ৰহ্লাদ চৰিত্ৰকে প্ৰহলাদৰ প্ৰথম কথা নৈতিক চৰিত্ৰ প্ৰহ্লাদৰ নিচিনা নৈতিক চৰিত্ৰৱান ছাত্ৰ অসম পৃথিৱীত বিৰল যি ৰাজপুত্ৰ হৈ শিক্ষাগুৰুৰ প্ৰতি বা প্ৰতি বা ঘকসকলৰ প্ৰতিটো কোব তেওঁ মোৰ পাতি লৈছে কিন্তু কাহিনীও তেওঁ উভতি ধৰা নাই যে মই ৰজাৰ পুত্ৰ মোক একো নক'বা ক'ব পাৰিলেহেঁতেন কিন্তু প্ৰহলাদৰ নৈতিক চৰিত্ৰ মানুহক সেৱা কৰিব পৰা প্ৰহ্লাদৰ যি গুণ সেই গুণ তেওঁলোকে আয়ত্ব কৰক সেই গুণ কিঞ্চি থলুৱা ল'বলৈ যত্ন কৰক আৰু প্ৰহ্লাদে যি ৰাজকীয় প্ৰমূল্যবোধ মানৱীয় যিটো প্ৰমূল্যবোধ মানুহক সেৱা কৰি তেওঁ নিজে কোনো মাৰ্কিল নোখোৱাকৈ নিজে হৰিনাম গাই তৈয়াব পাৰিলেহেঁতেন কিন্তু তেওঁ ভাবিলে যে মই জন্ম হ'লো হয় দৈত্য কুলৰ জন্ম দৈত্য কুল উদ্ধাৰ হ'ব লাগিব মোৰ জন্মটো দহৰ বাবে কল্যাণৰ কৰ্ম হ'ব লাগিব এই যিটো মানুহক সেৱা কৰিব মানুহৰ প্ৰতি সমাজকেন্দ্ৰিক যিটো প্ৰেম মানুহৰ মানে কি কয় সমাজকেন্দ্ৰিক যিটো মন এই মনটো প্ৰহ্লাদ চৰিত্ৰত আছে ঠিক তেনেধৰণে ভাগৱতৰ প্ৰতিটো আখ্যানেই কীৰ্তন দশমৰ প্ৰতিটো আখ্যানেই আমাক ইতিবাচক মানে বাবে জীৱন অতিবাহিত কৰিবলৈ পৰামৰ্শ দিছে দিহা নামে এই বাৰ্তা প্ৰদান কৰি আহিছে কিন্তু ইয়াক খুব সুন্দৰভাৱে অধ্যয়ন কৰিব লাগিব অধ্যয়ন কৰিব লাগিব আৰু গৱেষণা দৃষ্টিৰে চাব লাগিব যে প্ৰহ্লাদ চৰিত্ৰ খুব ধুনীয়াকৈ আমি গাইছোঁ কণ্ঠ ভাল ৰাইজে ভাল বুলিছে সেইটোতে সীমাবদ্ধ থাকিলে নহ'ব কিন্তু প্ৰহলাদ চৰিত্ৰ কি তাক বুজিবলৈ যত্ন কৰিব লাগিব কোনোবাই ভাইছ ল'ৰাটোৱে বৰ ধুনীয়া গীত এটা গাই বৰ ভাল মাত কথা ভাল সেয়াই যথেষ্ট নহয় কিন্তু তাক অনুধাৱন কৰি প্ৰহ্লাদৰ নিচিনা হ'ব নোৱাৰে কোনো আমি প্ৰহলাদ হ'ব নোৱাৰোঁ কিন্তু প্ৰহ্লাদৰ দৰে মানুহে মানুহক ভালপোৱা কিঞ্চিত গুণো যদি নতুন প্ৰজন্মই আয়ত্ব কৰে সংসাৰখন ভাল হ'ব ভৱিষ্যতে তেওঁ কেতিয়াও ঠগ নাখায় সমাজ আৰু আজি আপোনালোকৰ ইয়ালৈ আহি খুব ভাল লাগিছে ইমান ভক্তিভাৱ সঁচাকৈয়ে বিৰল গতিকে সকলোকে শ্ৰদ্ধা জনাইছোঁ আপোনালোকৰ উদযাপন সমিতি আয়োজক সমিতি সকলোকে শ্ৰদ্ধা জনাইছোঁ সকলোকে সেৱা জনাইছোঁ যি আশা কৰি অনুষ্ঠানভোগী আপোনালোকে কৰিছে গতিকে খুব মংগলময় হওক আৰু ইমান ব্যস্তাপূৰ্ণ মানুহ আপুনিও যে যিটো প্ৰচাৰৰ যিটো ভাৰ দায়িত্ব লৈছে আশা কৰোঁ এই প্ৰচাৰ মাধ্যমবিলাক হৈছে একো একোটা আমাৰ সংস্কৃতিক মানে প্ৰতিভাবিলাক প্ৰকাশ কৰি লোৱা একোখন মঞ্চ গতিকে এই মঞ্চখনৰ জৰিয়তেও নতুন পুৰুষ উপকৃত হ'ব গতিকে আপোনালোকেও ধন্যবাদ জনাইছোঁ মই মাধৱদেৱে এটা কথা লিখিছে যে বিষয় সম্বন্ধভোগৰ সমস্ত জোনীতে পাই হৰি সেৱা একো স্থানে নাই শৰীৰৰ সেৱাৰ যোগ্য কেৱল মনুষ্যতনো জানি ফুৰা হৰি গুণকাই তাৰমানে আপুনি চাওক আপোনাৰহে ল'ৰা ছোৱালী আছে নেকি গৰু ছাগলীৰ ল'ৰা ছোৱালী আছে আপুনি মই যেনেকৈ অফিচলৈ আহোঁতে বজাৰলৈ আহোঁতে স্কুলৰ ল'ৰাটো থৈ আহোঁ চাবচোন ৰাজহা আহোঁ মাকজনী ক'ৰবাত থাকে মতাটো পোৱালিকেইটা ছোৱালী হোৱে সিহঁতৰো এখন সংসাৰ আছে তেতিয়া ডাঙৰ কথাটো হ'ল সিহঁতৰ সংসাৰখন আছে হয় সিহঁতক বংশবৃদ্ধি কৰিবলৈহে দায়িত্ব দিছে কিন্তু হৰি বুলিবলৈ ৰাম বুলি কৈ বোলে সিহঁতক মানে সেই গুণ নাই দিয়া সেইকাৰণে বিষয়ে সম্বন্ধভোগৰ সমস্ত যোনতে পাই হৰি সেৱা একো স্থানে হৰীৰৰ সেৱাৰ যোগ্য কেৱলে মনুষ্যটো জানি ফুৰা হৰি গুণ গায় হৰিক বুলিবলৈ ৰাম বুলিবলৈ একমাত্ৰ দেহৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ বা উপকৃষ্ট মানদণ্ডৰ দেহটোৱেই হৈছে মানৱ দেহ এতিয়া মানৱ দেহ যেতিয়া আপুনি গ্ৰহণ কৰিছে মানৱদেহ যেতিয়া আপুনি লৈছে মানৱ দেহলৈ যেতিয়া জীৱন আপুনি সংসাৰ সাগৰত আপোনাৰ জীৱন নাটৰ কৰ্ম পৰি আছে গতিকে আপুনি ৰাম বুলিব লাগিব ৰাম বোলাটো আপোনাৰ মৌলিক অধিকাৰ ৰাম বোলাটো আপোনাৰ নৈতিক কৰ্তব্য আৰু এই ৰাম বুলি আপুনি ঈশ্বৰক বিশ্বাস কৰি অনাগত দিন আপোনাৰ সুন্দৰ আৰু সুখৰ হ'ব বুলি আমি আশাবাদী